আজিকালি কাকোৱে একো ক'ব মন নাযায়। তুমি এনেকুৱা কিয় কৰিলা, কি কৰিলা, যি কৰিলে নকৰিলে, এইবোৰ মই কাণসাৰ নিদিওঁ। এতিয়া জীৱনটোক অলপ চিম্পল কৰি লৈছোঁ। কাৰোবাৰ সৈতে কিবা কথাত লাগি থাকিবলৈ এৰি দিলোঁ। তুমি দিনটোক ৰাতি বুলি ক'লে তুমিয়েই শুদ্ধ। মই ৰং ন, ঠিক আছে, মোক ৰং হৈ থাকিব দিয়া। আগতে মই এনেকুৱা নাছিলোঁ। নিজৰ আত্মসন্মানৰ কথা পাহৰি কাৰোবাৰ সৈতে কথা পাতিবলৈ পাগল আছিলোঁ। এতিয়া সকলোকে চিনি পোৱা হ'লোঁ। সকলোৱে কামতহে কথা পাতে। এতিয়াতো মনৰ কথাবোৰ ক'বলৈ কাকোৱে মন নাযায়। তোমাৰ সকলো প্ৰশ্নৰ উত্তৰত মই হে বুলিয়েই ক'ম। মই লাগি থাকিব নোৱাৰোঁ এইবোৰ কথাত। তুমি মোক বেয়া কোৱা বা যি বুলিয়েই কোৱা, মই বেয়া ন, ঠিক আছে, বেয়া হৈ থাকিব দিয়া। তুমি ভাল হৈ থাকা। লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ।